মা তুমি কি ভাবি আছা কোৱাচোন আৰু মানে খং কিয় কৰি আছা মইতো একোৱেই কোৱা নাই তোমাক নে পাপাই তোমাক কিবা ক'লে কোৱাচোন কি ভাবি আছোঁ তোৰ ওপৰত মোৰ খং উঠা হৈছে আৰু অলপ সাজি গৈছে থাকিবিচোন মেঘা দেখা নাই কেনেকৈ ষ্টাইল মাৰি ফুৰে একেবাৰে সেনেকৈ থাকিবি তেতিয়াহে ল'ৰাটোক পচন্দ কৰিব মোৰ চোৰ গৰম হৈ যায় তোক দেখিলে মানে মোৰ অঁ তাৰমানে এতিয়া মই বেয়া হৈছোঁ মেঘাই ভাল হৈছে ন তেন্তে আনি লোৱা আকৌ মোক উলিয়াই দিয়া মেঘা তোমাৰ নিজৰ ছোৱালী নহয় নহয় মা সেইকাৰণে ইমান মৰি নাথাকিবা আৰু মেঘাটো কিমান ধুনীয়া কোৱাচোন তাতকৈ মই ধুনীয়া আছোঁ হ'ব মেঘাৰ কথা কৈছোঁ কাৰণে এতিয়া খং কৰিব নালাগে তাইৰ নিচিনাকৈ অলপ থাকিবিচোন তেতিয়া ভাল হ'ব বুজি পালি আৰু তোৰতো ঘৰত একো কামেই নাই সমস্ত কাম মই কৰিব লাগে সেইকাৰণে মই ভাবিছোঁ যে মেঘাক এইখন ঘৰলৈ উভতাই আনিব লাগিব কি তুমি কি কৈছা এইবোৰ মা মই কালি জাষ্ট তোমাক কথাটো কৈছিলোঁহে তুমি ডিচিশ্যন লৈ ল'লা নহ'ব মা তাই এইখন ঘৰলৈ কেতিয়া আহিব নোৱাৰে মোৰতো এনেকুৱা লাগিছে যে তুমি পাপাক দেখি দেখি মেঘাক ভাল পাবলৈ লৈছা মা মই তোমাৰ নিজৰ ছোৱালী আৰু তুমি মোকে মৰম দিব লাগিব মেঘাক নহয় নোৱাৰে এইখন ঘৰলৈ মেঘা আহিবলৈ যি ওলাই গ'ল ওলাই গ'ল আৰু অঁ আচ্ছা মই যি কৈছোঁ ঠিকেই কৈছোঁ মেঘাক এইখন ঘৰলৈ ঘূৰাই আনিবই লাগিব আৰু তই কি ভাবিছ পাপাৰ নিচিনাকৈ ময়ো মেঘাক ভাল পাবলৈ লৈছোঁ বুলি তই মোৰ কথাটো এতিয়ালৈকে বুজিয়েই পোৱা নাই তাইক মই এইখন ঘৰলৈ এইকাৰণে আনিম কাৰণ তাই থাকোঁতে ঘৰৰ সকলোবোৰ কাম তাইয়ে কৰিছিল কিন্তু এতিয়া তাই যিহেতু নাই মোৰ কষ্ট হৈছে বহুত সেইকাৰণে মই তাইক ঘূৰাই লৈ আনিম আৰু তাইতো ভাবিব আমি তাইক মৰম কৰোঁ কাৰণে ঘূৰাই লৈ আনিছোঁ বুলি এতিয়া বুজিলি মোৰ কথা সেইকাৰণে এনেই এনেই খং কৰি নাথাকিবি কিন্তু মা কোনো কিন্তু নাই আস্থা মই যি কৈছোঁ সেইটোৱে হ'ব আৰু এটা কথা মনত থবি মোৰ খামি কৰি নাথাকিবি পাপাৰ আগত এইবোৰ কথা যাতে তোৰ আৰু মোৰ মাজতে থাকে তুমি অফিচলৈ যাবলৈ ওলালা নেকি অঁ ওলাইছোঁ হেৰি নহয় মোৰ আহোঁতে অলপ দেৰি হ'ব তোমালোকে ভাত খাই ল'বা এতিয়ালৈ আকৌ কোন আহিলো আপুনি ৰেখা থিয় হৈ থাকিবলৈ দিবি নেকি বাইদেউক বহিবলৈ দে আকৌ বাইদেউ বহক বহক ইয়াতে বহক আপুনি হঠাৎ আহিল যে একো খবৰ নিদিয়াকৈ অঁ খবৰ দিনো কি আহিম আৰু সেইকাৰণে খবৰ নিদিয়াকৈ গুচি আহিলোঁ আস্থাক মাতি দিয়ক আকৌ তাইৰ লগত কথা পাতি লওঁ তাইৰ কথা মই বহুত ভাবিলোঁ আপোনালোকৰ একমাত্ৰ ছোৱালী আৰু আদিত্য মোৰ একমাত্ৰ ল'ৰা গতিকে মই ভাবিছোঁ আপোনাৰ ছোৱালীকে আমাৰ ঘৰৰ বোৱাৰী কৰোঁ বুলি নে কি কয় কি আপুনি সঁচাকৈ কৈছেনে বাইদেউ মোৰ বিশ্বাসেই হোৱা নাই আপুনি আস্থাৰ কাৰণে আজি আমাৰ ঘৰলৈ আহিছে তয়ো যে আৰু বাইদেউনো কেলৈ মিছা কথা ক'ব কওচোন আস্থাৰ কাৰণে আজি তহঁতৰ ঘৰলৈ আহিছে আৰু বাইদেউ আপুনি একো চিন্তা কৰিব নালাগে আস্থাক আপোনাৰ ঘৰৰ বোৱাৰী কৰিলে আপোনাৰ একো কষ্ট নহয় সুখেই হ'ব তাই ঘৰৰ সকলো কাম বন কৰিব জানে নহয় একেবাৰে পাকৈ অঁ আৰু নেকি অৱশ্যে তাই দেখিবলৈ বেয়াও নহয় হয় ইমান তাইৰ কথা আপোনালোকে একো চিন্তা কৰিব নালাগে সমাজে একো নকয় ইমান চিন্তা কিয়নো কৰিব লাগে কওকচোন মই আস্থাক মোৰ ঘৰৰ বোৱাৰী কৰিমেই সেইকাৰণেতো লগে লগে ইয়ালৈ গুচিয়ে আহিলোঁ আৰু কি যৌতুক কিন্তু আপুনিতো নিজ ইচ্ছা কৰি আমাৰ ঘৰলৈ আহিছে আস্থাক বিচাৰি আকৌ আপুনি যৌতুকৰ কথা কৈছে কিয় ইমান আচৰিত হ'ল যে আপোনালোক মইতো তেনেকুৱা একো কথা কোৱাই নাই আপোনাৰ ছোৱালীক যেতিয়া মই মোৰ ঘৰৰ বোৱাৰী কৰিব পাৰিম তেন্তে যৌতুক দিয়াটোতো আপোনালোকৰ কাৰণে ডাঙৰ কথা নহয় তাতে একমাত্ৰ ছোৱালী শুনক মিষ্টাৰ বৰুৱা আপোনালোকে লগত কি কি ফাৰ্নিচাৰ দিব সেইবোৰ মই একো নকওঁ কিন্তু 40 লাখ দিবই লাগিব ছোৱালীৰ লগত তাকো কেশ কি কেশ কিন্তু বাইদেউ 40 লাখ বেছি হৈছে নেকি 20 লাখ হোৱা হ'লে হয়তো যেন তেন দিব পাৰিলোহেঁতেন কিন্তু 40 লাখ বেছিকৈ কৈছে নেকি আপুনি আস্থাৰ লগত আমি 40 লাখ দিব নোৱাৰিম 20 লাখ হোৱা হ'লে একো নাছিল কিন্তু 20 লাখ মোৰ ল'ৰাৰ কাৰণে আপোনালোকে বৰ ভালকৈ ধেমালি কৰিব জানে নাই বাইদেউ আমি ধেমালি কৰা নাই যি কৈছোঁ সঁচাকৈ কৈছোঁ 40 লাখ আপুনি বৰ বেছিকৈ কৈছে অলপ কমাই দিয়ক কি ক'লে আপুনি মই বৰ বেছিকৈ কৈছোঁ বুলি 40 লাখ আপোনালোকৰ কাৰণে ইমান বেছি হৈছে নিজৰ একমাত্ৰ ছোৱালীৰ কাৰণে ইমানখিনি খৰচ কৰিব নোৱাৰিব আপোনালোকে কি ভাবিছে মই 20 লাখ মোৰ ল'ৰাৰ কাৰণে মান্তি হ'ম বুলি এটা কথা মনত ৰাখিব মোৰ ল'ৰাৰ যিমান গুণ আছে নহয় আপোনালোকৰ ছোৱালীৰ একো গুণেই নাই দেখিবলৈ একেবাৰে শুৱনি নহয় তথাপিও যে মই আহিছিলোঁ আপোনাৰ ছোৱালীক মোৰ ঘৰৰ বোৱাৰী কৰিবলৈ আপোনালোকৰ এটা বোজা কমালোহেঁতেন কিন্তু
আপোনাৰ কাৰণেতো 40 লাখ বহুত হৈ গৈছে। যদি এইখিনি দিয়াৰ সামৰ্থ্য নাই তেন্তে ধনী ঘৰৰ ল'ৰালৈ বিয়া দিয়াৰ সপোন নেদেখিব, একো লাভেই নাই দেখি। মোৰতো ইয়ালৈ আহিবলৈ একেবাৰে মন নাছিল, কিন্তু আনিতাই কোৱাৰ বাবেহে মই ইয়ালৈ আহিছোঁ। আপোনালোকৰ আস্থা মোৰ ল'ৰাতকৈ বহু গুণেই তলত। না দেখাত ধুনীয়া, না কামৰ ফালে আছে, না চাকৰি আছে, একোৱেই নাই, জিৰ'। বিক্ৰম আৰু ৰেখা, তহঁতি ইমান চিন্তা কিয় কৰি আছ কচোন? আস্থাৰ কাৰণে আৰু 40 লাখ টকা তহঁতি যোগাৰ কৰিব নোৱাৰিবিনে? চা, আদিত্য কাকতি বহুত ধনী হয়, তহঁতিও জান হয়তো কিমান ডাঙৰ বিজনেছমেন। এনেকুৱা এঘৰ ধনী ঘৰলৈ আৰু তহঁতৰ আস্থা যদি উলিয়াই দিয় চাচোন কিমান ভাল হ'ব, কিমান সুখ হ'ব। এবাৰতো ভাব, 40 লাখেই দিব লাগে, বেছিতো তাতকৈ দিব নালাগে নহয়, কিবা এটা কৰি মেনেজ কৰ। কিন্তু বৌ, আপুনি কি ভাবিছে? 40 লাখ টকা বহুত কম, মই নোৱাৰোঁ, আৰু নোৱাৰোঁ কাৰণে নোৱাৰোঁ বুলি ক'লোঁ। 40 লাখ টকা ধেমালি নহয় নহয়, 20 লাখ হোৱা হ'লেও কিবা এটা মেনেজ কৰিলোহেঁতেন। কিন্তু 40 লাখ টকা আৰু মই ইমানখিনি টকা কেতিয়াও দিবই নোৱাৰোঁ। কিয় নোৱাৰিবা হা? নিজৰ ছোৱালীজনীৰ কাৰণে 40 লাখ টকা যোগাৰ কৰিব নোৱাৰিবা তুমি? শুনা বিক্ৰম, আস্থা তোমাৰ নিজৰ ছোৱালী আৰু আস্থাৰ কাৰণে তুমি এইখিনি কৰিব লাগিব। মই জানো তুমি আস্থাক ভালেই নোপোৱা, দেখিবই নোৱাৰা, সেইকাৰণে তাইৰ কাৰণে তুমি একোৱেই কৰিব নিবিচাৰা। যদি আস্থাৰ জেগাত মেঘা হ'লহেঁতেন নহয় তেতিয়া তুমি অকল মেঘাৰ কথা ভাবিলাহেঁতেন। তোমাৰ নিজৰ ছোৱালী নহ'লেও তুমি মেঘাৰ কথাকে ভাবি থাকা। আস্থাৰ কাৰণে ইমান ভাল ভাল ল'ৰা আহিছে কিন্তু সেইবোৰ কেঞ্চেল হ'বলগীয়া হৈছে। 40 লাখ টকা ক'ত বেছি দেখিলে তুমি হা? মেনেজ কৰিব নোৱাৰা সেইখিনি? শুনা ৰেখা, তুমি মিছাতে খং কৰি নাথাকিবা। মই যেতিয়া নোৱাৰোঁ বুলি কৈছোঁ তেতিয়া নোৱাৰোঁ আৰু, মই কেনেকৈ যোগাৰ কৰোঁ কোৱাচোন 40 লাখ টকা? শ্যামলী কাকতি বহুত ধনী মানুহ, সেইকাৰণে তেওঁলোকৰ লগত সম্পৰ্ক কৰিবলৈ বাদেই দিয়া, আমাৰ সমান তেওঁলোক নহয়, সেইকাৰণে সেইবোৰ কথা ভাবিও লাভ নাই। তেওঁলোক ধনী মানুহ, ধনী ছোৱালীকে বিয়া কৰক, দৰকাৰ নাই আমাৰ আস্থাক তেওঁৰ ঘৰৰ বোৱাৰী কৰিবলৈ, কাৰণ মোৰ সেইখিনি সামৰ্থ্য নাই, 40 লাখ টকা মই দিব নোৱাৰোঁ। ইছৰাম, তহঁতি অলপ শান্ত হ, এনেকৈ ইটোৱে সিটোক খং কৰি থাকি একো লাভ নাই। চা বিক্ৰম, আদিত্য কাকতি বহুত ভাল ল'ৰা হয়, কিমান ডাঙৰ বিজনেছমেন। তোৰ আস্থাক যদি তালৈ বিয়া দিয়া নহয় আস্থাক কেতিয়াও দুখত নেদেখ, সদায় সুখত থাকিব পাৰিব। আৰু 40 লাখ টকা তই এবাৰহে দিব লাগে, তই বাৰে বাৰে দিব লাগে বুলি তো শ্যামলী বাইদেৱে কোৱা নাই, সেইকাৰণে তই কিবা এটা কৰি যোগাৰ কৰ আৰু, কিবা এটাতো উপায় আছে চাগে, অলপ ভাবচোন। বাইদেউ, এইবোৰ কৈ একো লাভেই নাই, বিক্ৰমৰ মূৰত একো নোসোমায়, কেতিয়াবা আস্থাৰ কথা ভাবি পালেহে অকল মেঘাৰ কথাকে ভাবি থাকিব। আস্থাৰ কাৰণে ইমানখিনিও কৰিব নোৱাৰে, 40 লাখ টকা যোগাৰ কৰিব নোৱাৰে।